নমস্কাৰ বন্ধুসকল সাউথ ব্লগলৈ আপোনালোক স্বাগতম জনাইছো আজি আপোনালোকক শিৱসাগৰত নতুনকৈ নিৰ্মাণ হোৱা ইউ এছ পিজ্জালৈ লৈ যাম আৰু এই পিজ্জা আছে শিৱসাগৰ নগৰৰ একদম মাজমজিয়াত এছ ডি চিৰ একদম কাষতে আৰু যাৰ অপজিট আছে ফেমিলি মাৰ্ট বুলি আপোনালোকে বজাৰখন দেখি ল'ব আৰু এই ফেমিলি মাৰ্টৰ একদম সন্মুখতে ইউ এছ পিজ্জাখন নতুনকৈ নিৰ্মাণ কৰিছে আহকচোন আমি এতিয়া ভিতৰলৈ গৈ থাকোঁ ভালে আকৌ পাৰিব টেষ্টি বৰ টেষ্টি